প্রয়াসটা করেছে। ভাইটা আকো লগ পাম, ভাই ভাই আকো লগ পাম। হ্যাঁ গাইজ, ওয়ান্স এগেন ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আর বি জেড ব্লগস। আর ভালেমান কেদিন হল ব্লগস দিয়া নাই গিয়া মই, কারণ কিবা এটা কামত ব্যস্ত হয়ে যাওয়ার কারণে ব্লগস দিয়া নাই। আর মই যেহেতু অরুণাচলের ব্লগসরও কথা কৈছিল যে অরুণাচল গৈছো ব্লগস বনাম বলে, তো অরুণাচল ব্লগটো কেইটামান ক্লিপস মোৰ সতে আছিল যদি মই ফোনত শ্যুট করে আসো বলে মই আপনার কৈছিলোঁয়ে, তো কেইটামান ক্লিপস মোৰ সতে আছিল। আর ফার্স্ট এপিসোডের কেইটামান ক্লিপস মানে মোৰ লগৰটো লেপটপত আছে, তো বর্তমান লগৰজন আহি তো পোৱা নাই এতিয়ালৈকে, তো আহি পালে মই সেইটো ব্লগো কন্টিনিউ কৰি দিম। আৰু ব্লগ দিব পৰা নাই কাৰণ মই কিবা কামত বিজি হৈছোঁ, আৰু মই একদম ফাৰ্ষ্ট ব্লগটোতে কৈছিলোঁ যে মই কাম কৰি আছোঁ, সেইকাৰণে কণ্টিনিউলি ব্লগ দিয়া নাই। কালি থাৰ্চডে আছিলে, তো কালি থাৰ্চডে আছিলে তো মোৰ একো মানে এনেকুৱা কাম নাছিলে আৰু প্ৰগ্ৰামো একো নাছিলে। কালি 11:30 মানত মোৰ লগৰজনে ফোন কৰিলে ড্ৰেভিড বুলি, তো মইতো সিৰাজ দা আমাৰ আসামৰ ফেমাছ মটো ব্লগাৰ হয়, বহুতে চিনি পায় চাগে সিৰাজ দাক, সিৰাজ খান বুলি আছে তেওঁ ইউটিউব চেনেলটোত। তো সিৰাজ দা এইকেইদিনৰ পৰা মেচুকা ৰাইড মাৰি আছিলে, তো মেচুকা ৰাইড মাৰোঁতে সিৰাজ দাৰ মানে বাইকখনত কিবা এটা প্ৰব্লেম হোৱাৰ কাৰণে সিৰাজ দা কালি ডিব্ৰুগড় সোমালে। তো ডিব্ৰুগড় সোমাওঁতে কালি ৰাতি তেওঁ ষ্টৰি দিছিলে ডিব্ৰুগড় বগীবিলত, তো তেওঁ কালি ৰাতি ষ্টৰি দিয়াত তো মই এইটো ষ্টৰি চাই পেলাই থৈ ল'লোঁ। ৰাতিপুৱা সময়ত মই ষ্টৰি চোৱা নাই মানে ঘৰৰ ওচৰতে আছে বুলি, তো বৰ্তমান তো মইতো গম পোৱা নাই। তো 11:30 মানত লগৰজনে মোক ফোন কৰিলে, ফোন কৰি পেলাই কৈছে সিৰাজ দা বোলে আমাৰ ঘৰৰ ওচৰতে আছে, তো সেই কথাখিনি ক'বলৈ কাৰণে আপোনালোক গৈ আছোঁ। কাৰণ কালি যিহেতু মই প্ৰথম যেতিয়া আমলাপতি গ'লোঁ, আমলাপতি গৈ পেলাই সিৰাজ দাক বিচাৰিলোঁ অলপ দেৰি, বিচাৰি মেলি যেতিয়া সিৰাজ দাক নাপালোঁ আৰু তো মোৰো মানে সেই ভিডিঅ' চিডিঅ' কৰিবলৈ অলপ ইচ্ছা নাছিলে মানে, তো মই সেনেকৈ মানে ভিডিঅ' চিডিঅ' কৰিম বুলিকৈ যোৱা নাছিলোঁ। সিৰাজ দাই মানে আমলাপতি চাৰিআলি বুলি লোকেশ্যন দিছিলে, তো আমলাপতি চাৰিআলিৰ পৰা মানে এডোখৰ যিমান হয় মানে গোটেইডোখৰ বিচাৰিলোঁ, বিচাৰি পেলাই সিৰাজ দাকতো পোৱাটো নহ'ল। তাৰপৰা এঘণ্টামান প্ৰায় এঘণ্টা কিবা বিচাৰোঁতে মেলোঁতে তো সিৰাজ দা যেতিয়া পালোঁ, তো মই এতিয়া ভাবিলোঁ ব্লগিং এটা কৰিয়ে দিওঁ, কাৰণ ময়ো বৰ ভাল পাওঁ তেওঁক মানে, আমাৰ আসামৰ মটৰ ব্লগাৰ হয় আৰু ময়ো একচুৱেলি মটৰ ব্লগাৰ বহুত পচন্দ কৰোঁ মটৰ ব্লগাৰক। তো বাকী ভিডিঅ'টো মই কালি শ্বুট কৰিলোঁ, কিন্তু মই প্ৰপাৰ সেনেকুৱা ইন্ট্ৰ' বা এণ্ডিং বা সেনেকুৱা একো মানে কৰা নাছিলোঁ আৰু, মানে যে মই ভিডিঅ'টো বনাম বুলিকৈ যোৱা নাছিলোঁ আৰু, মানে তাত গৈ পেলাই ভিডিঅ'টো মানে ঘপককৈ শ্বুট কৰিলোঁ। তো এই ভিডিঅ'টো মই বৰ্তমান এতিয়া ঘৰতে শ্বুট কৰিছোঁ এইটো কাৰণে, কাৰণ কথাখিনি যদি বুজাই নিদিওঁ আপোনালোকক তো ভিডিঅ'টো চাই মজা নাপাব, হয়নে? তো বেছি কথা নাপাতোঁ। আৰু যিটো মই কালি শ্বুট কৰিলোঁ ভিডিঅ'টো, কালি শ্বুট কৰিলোঁ যিটো আমি ইয়াৰ পৰা গ'লোঁ, সিৰাজ দাক লগ কৰিলোঁ, সিৰাজ দাক লগ কৰাৰ পিছত আকৌ আহিলোঁ, তো সেইটো মই জাষ্ট সৰু মানে চিনেমেটিক টাইপত, আৰু শ্বপ এখন আছিলে চবখনৰ মই চিনেমেটিক টাইপত মানে দেখাই দিছোঁ আৰু। সেই চিনেমেটিক ভিডিঅ'টো এইটো ভিডিঅ' শেষ হোৱাৰ পিছত সেইটো ভিডিঅ' আহিব, চিনেমেটিক ভিডিঅ'টো মই আপোনালোকক দেখাই দিম। তো ভিডিঅ'টো চাওক, এনজয় কৰক, তাৰপিছত আকৌ লগ পাম। ফাইনেলি বহুত বিচাৰি বিচাৰি এতিয়া এঘণ্টামান বিচৰাৰ পিছত এতিয়া আহি পেলাই সিৰাজ দাক পালোহি। তো সিৰাজ দা ভিতৰতে আছে, নিজৰ বাইকখনৰ কাম কৰাই আছে। বাকী ব'লক এনে সিৰাজ দাক লগ কৰোঁ আৰু কথা কেইটামানো পাতোঁ, আৰু সিৰাজ দা বাইকখন আজি পাবলৈ মই চাই লওঁ ব'লক। ফাইনেলি ইমানখিনি কষ্ট কৰাৰ পিছত যিহেতু আহি পেলাই ফাইনেলি সিৰাজ দাক লগ পালোঁ এঘণ্টামান বিচাৰ পিছত। তো এয়া আমাৰ সিৰাজ দা, সিৰাজ দাৰ লগত লগ পাই ভাল লাগিছে, বহুত কষ্টত মানে সিৰাজ দাক লগ পালোঁ আৰু, মানে ইমানখিনি আশা আছিলে ঘৰত এঘণ্টামান বিচাৰ দিয়ে সিৰাজ দাক লগ পালোঁ ফাইনেলি। তো সিৰাজ দাই কিবা ক'ব নেকি আমাৰ অডিয়েঞ্চৰ কাৰণে? তো ভাল হৈছে, ভাল ভালকে ভিডিঅ'বোৰ দি থাকা, আৰু আপোনালোকে যদি চেনেলৰ ভিডিঅ'বোৰ ভাল পায় নিশ্চয় লাইক শ্বেয়াৰ কমেণ্ট আদি ইত্যাদি কৰি দিব, ফালাফালি কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো বজাব একেবাৰে নাপাহৰিব। হয়, আৰু বাকী ভাল লাগিছে, আৰু এইটো দুখ লাগিছে সিৰাজ দাক নিজৰ ঘৰ নিব পৰা নাই, কিন্তু ইনশাআল্লাহ দিবলৈ পিছত সিৰাজ দাক নিজৰ ঘৰ। এতিয়া মই অলপ টেনশ্যনত আছোঁ, টেনশ্যনখিনি যাওঁ, ঠিক আছে ঠিক আছে, নেক্সট টাইম আহিলে নিশ্চয় লগ পাম। ঠিক আছে ঠিক আছে বাৰু। তো সিৰাজ দাকটো দেখালোঁ আপোনালোকক, আৰু মোৰ মানে আৰু বহুত ভাল লগৰ এজন আৰু বহুতে চিনি পায় জয় ৰাইডাৰ বুলি। তো এয়া আমাৰ লগৰ জৈনক, নো ফেচ কণ্টেণ্ট।
তো জৈনবু চ্যানেলটা আছে মই লিংকটো ডেসক্রিপশনত দি দিম আৰু তাকো ফলো কৰিব বাট ভাল ভাল কন্টেন্ট বনায় আমাতকৈ বহুত সিনিয়ৰ হয় তাৰ পৰা বহুত কিনি মানে মই শিকিছো মানে তো জৈনব কিবা কবা নেকি এইবোৰ কব নোৱাৰে এটা হেলমেট বনোৱা আছে না না লোকেল খিনিক সাপোর্ট কৰিব লাগে কাৰণ সেইটো জানো সাপোর্ট দা লোকেল বুলি কয় ন হয় তোমাকে সাপোর্ট কৰিবা এতিয়া তোমালোকক আমি সাপোর্ট কৰিম হয় ডিব্ৰুগড় ৰক তো ভাই চ্যানেলটো মই লিংকটো ডেসক্রিপশনত দি দিম ভাই কন্টেন্টখিনি চাব কন্টেন্টখিনি বহুত ভাল মানে বনায় আৰু নো ফেচ কন্টেন্ট হয় খালি খালি বহুত ভাল বনায় তো ভাইকো সাপোর্ট কৰি আগবঢ়াই যাওক আৰু লগত আমাকো সাপোর্ট কৰক ফাইনেলি তো আহি পেলাই সিরাজ দাক লগ পালো দেখালোই আপনার সিরাজ দাক তো এয়া আমার আমির নতুনকে ভাইও ইউটিউব চ্যানেলটা স্টার্ট করেছে এস কে ফিল্মস বলে সাপোর্ট করিব সাপোর্ট করিব সাপোর্ট করে আকো সাপোর্ট করে মিলি মিলি চলো আমি তো এয়া আমার সিরাজ দা সিরাজ দাক দেখালো আর এবার দেখালে সিরাজ দাক তো সিরাজ দাল দিও কষ্ট হয়েছে কি হয় কি না হয় বাইকখন হেরি করা ঘরলে গই পালে হল আর কেন জানে জানে না না কামুর পা না মুই রকি থাকিব লাগা হইছে না রকি লাগে লাগিছে আর আলসি আলসি লাগি থাকে আর আলসি আলসি ও তো হে সিরাজ দাল অলপ টাইম হেরি করো আর ইউটিউবের কারণে আমি অলপ সিরাজ দা পা আমি ডাইরেক্ট স্টুডেন্ট এ টিচার তো এইটুই অলপ মিলি মিলি হেরি টিপস কেটামান লইছো বাকি চাই থাকো ভিডিওটো সো গাইজ ভিডিওটো চালে আপোনালোকে ভিডিওটো চাই কেনেকুৱা হৈছে কেনেকুৱা নাই হোৱা কমেণ্টত জনাব আপোনালোকে আৰু এইটো মই ঘৰতে এইটো কাৰণে শ্বুট কৰিলোঁ কাৰণ কালি যিটো ভিডিঅ' শ্বুট কৰিছিলোঁ সেইটো আধাত অকল মানে য'ত মানে সিৰাজ দাক পালোঁ তাৰ পৰাই শ্বুট কৰিছোঁ তাৰ আগত মই একো ইণ্ট্ৰ' দিয়া নাই একো এণ্ডিং কৰা নাই তো ভাবিলোঁ এই সৰু সুৰাকৈ এই ভিডিঅ'টো মানে যিটো বনাইছোঁ যদি মই ভালকৈ বনাই দিওঁ কাৰণ আপোনালোকক ভালকৈ নেদেখালে আপোনালোকে ক'ব ন কেনেকুৱা কি ভিডিঅ' দেখাইছে সেইটো কাৰণে তো ভালকৈ দেখালোঁ ভিডিঅ'টো আৰু ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইবটো কৰি দিব কাৰণ ফেমিলি যিমান ডাঙৰ হয় ইমানটো কাম কৰি গৈ ভাল লাগিব ছাপোৰ্ট কৰি যাওক এনেকৈ কিপ ছাপৰ্টিং আৰু যিটো দুজন লগৰৰ কথা ক'লোঁ মই আমিৰ এণ্ড জৈনব তাহাঁতকো ছাপৰ্ট কৰক তাহাঁতকো আগবঢ়াই লৈ যাওক যেনেকৈ চবকে আগবঢ়াই গৈছে চবে এনেকৈ আগবাঢ়ি যাওঁ সেইটোৱে বিচাৰিলোঁ খালি আৰু বাকী তেন্তে লগ পাম তেন্তে নতুন এটা ভিডিঅ' লৈ পেলাই তাতকৈ ভাল ভিডিঅ' লৈ লগ পাম তেন্তে টেক কেয়াৰ বাই বাই